নিৰ্বাচন এক্সপ্ৰেছৰ সৈতে ষ্টুডিঅ'ত মই পাপৰি আৰু প্ৰথমটো খবৰ ৰাজনৈতিক প্ৰেক্ষাপটৰ ব্ৰেকিং নিউজ অসমৰ লোকসভা সমষ্টি প্ৰাৰ্থী তালিকা কৰিলে কংগ্ৰেছে নিউজ এইটিনক নতুন দিল্লীৰ পৰা জনালে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই দুই এদিনতে আনুষ্ঠানিকভাৱে ঘোষণা কৰা হব কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা প্ৰাৰ্থী তালিকা চূড়ান্ত কৰি গোৱালিয়ৰত উপস্থিত হৈছেগৈ ভূপেন বৰা ভাৰত জড় ন্যায় যাত্ৰাত অংশগ্ৰহণ কৰাৰ লগতে ভূপেন বৰাই সাক্ষাৎ কৰিব ৰাহুল গান্ধী আৰু জিতেন্দ্ৰ সিঙক জানিব মতে প্ৰাৰ্থী তালিকা চূড়ান্ত করেছে কংগ্রেস জাতীয় পৰিষদ চি পি আই এম আর আম আদমি পার্টিকে দিছে বিজেপি প্ৰাৰ্থী তালিকা ঘোষণাৰ পিছতে এতিয়া অধিক তৎপর হৈ ভূপেন বৰাই দিল্লি প্ৰায় চূড়ান্ত করেছে প্ৰাৰ্থী তালিকা পাঁচ মার্চত আনুষ্ঠানিকভাৱে ঘোষণা হবেন কংগ্রেস আর মিত্র দলের প্ৰাৰ্থী কালি যেহেতু ভূপেন বরা দিল্লীত উপস্থিত হৈছিল আৰু তেতিয়া দেৱব্ৰত শইকীয়াই এটা কথা কৈছিলে যে কিছু পলম হ'ব পাৰে প্ৰাৰ্থী তালিকা ওলোৱাৰ ক্ষেত্ৰত কিন্তু এই মুহূৰ্তৰ যিটো খবৰ যে অসমৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থী তালিকা ইতিমধ্যে কংগ্ৰেছে চূড়ান্ত কৰিছে আৰু কম সময়ৰ ভিতৰত আনুষ্ঠানিকভাৱে ঘোষণা কৰিব নিউজ এইটিনক দিল্লীৰ পৰা জনালে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই আমি এই মুহূৰ্তত সংযুক্ত হৈছোঁ ফোনযোগে আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে সবিশেষ জানিম বিপুল বৰ্মন আপোনাৰ পৰা জানিম হয় কিছু সময় আগতে আমাৰ লগত কথা বতৰা হৈছিলে কাৰণ বৰ্তমান সময়ত যিধৰণে কংগ্ৰেছৰ ভাৰতজৰ ন্যায় যাত্ৰা চলি আছিলে এই যাত্ৰা মণিপুৰৰ পৰা আৰম্ভ হৈছিলে আৰু অসমৰ মাজেৰে গৈ বৰ্তমান সময়ত মধ্যপ্ৰদেশত আছে আৰু সেইকাৰণে গোৱালিয়ৰত অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন কুমাৰ বৰাই তেখেতে এখন যিখন লিষ্ট আচলতে চূড়ান্ত হৈছে প্ৰাৰ্থী তালিকা সেই তালিকাখন তেখেতে তাত তাত তত্বাৱধায়ক জিতেন্দ্ৰ সিঙো আছে আৰু সেইকাৰণেই আমি আজি পুৱাৰ ভাগত আমি কথা হৈছিলে আৰু তেতিয়া তেখেতে আমাক স্পষ্টকৈ জনাইছিলে যে মই এ পি চি চিৰ সভাপতি ভূপেন কুমাৰ বৰা বৰ্তমান সময়ত গোৱালিয়ত আছোঁ আৰু কিছু সময় পিছতে আমাৰ যিধৰণে ৰাহুল গান্ধী বা তত্বাৱধায়ক জিতেন্দ্ৰ সিঙৰ আমি সাক্ষাৎ কৰিম গতিকে এতিয়া সাক্ষাৎ হৈ গৈছে আৰু হয়তো কাইলৈ বা পৰহিলৈকে তেখেতসকলে চূড়ান্ত কৰিব বা ঘোষণা কৰিব গতিকে সেই সেই মুহূৰ্তত আমি জানিব পাৰিছো যে যিধৰণে আচলতে তেওঁলোকৰ চিট শ্বেয়াৰিঙৰ কিছুমান কথা আছে কাৰণ কিয় যিহেতু আমাৰ অসমত বিৰোধী ঐক্য মঞ্চ অকল ইণ্ডিয়া এলায়েন্স বুলিয়ে নহয় তেওঁলোকে বিৰোধী ঐক্য মঞ্চত ষোল্লটা দল আছে মুঠতে তাৰে ভিতৰত জে আই কাঠাইৰে ডিফু সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব বিচাৰিছে আৰু ভূপেন চৌধুৰীয়ে গুৱাহাটী সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব বিচাৰিছে আৰু তেওঁলোকে তিনিটা সমষ্টিত প্ৰাৰ্থিত্ব ঘোষণা কৰিছিলে আৰু তৃণমূল কংগ্ৰেছেও তেওঁলোকেও তিনিখন সমষ্টিত খেলিব বিচাৰিছে গতিকে কত কেনেকে কিমান চিট আসন এৰিছে এই কথাবিলাক জানিব পৰা যাব কিন্তু তেওঁলোকে বিৰোধী আচলতে বিজেপিৰ বিৰুদ্ধে তেওঁলোকে এজন এজন কেণ্ডিডেট কৰিব বিচাৰিছে আৰু যদি এজন কেণ্ডিডেট কৰিব নোৱাৰে পাপৰি তেতিয়াহলে তেওঁলোকে উদাহৰণস্বৰূপে গুৱাহাটীত যদি গুৱাহাটীত বিজুলী কলিতা চৌধুৰী তেওঁৰ বেধিৰ বিৰুদ্ধে যদি এজন এজন প্ৰাৰ্থীৰ বিৰুদ্ধে দুজন হ'ব লাগে তেতিয়াহ'লে ভপেন চৌধুৰীও থাকিব আৰু তাত কংগ্ৰেছৰ পৰা নীৰাবৰ ঠাকুৰে হওক বা ডিজেন শৰ্মাই তেওঁলোকেও খেলাৰ সম্ভাৱনা আছে গতিকে আহ তেওঁলোকে আচলতে যোৱাকালি এটা আমি ইংগিত পাইছিলো যে ফ্ৰেণ্ডলি কণ্টেষ্ট হোৱাৰ চান্স আছে মানে ফ্ৰেণ্ডলি কণ্টেষ্ট এইটোৱেই যে বিজেপিৰ বিৰুদ্ধে তেওঁলোকে আহ দুই দুইটা দলে প্ৰাৰ্থী থাকিব যেনেকে আপৰো থাকিব বা কংগ্ৰেছৰো থাকিব

চূড়ান্ত যিহেতু হৈছে আনুষ্ঠানিক ঘোষণা কৰিব আৰু ইফালে কংগ্ৰেছৰ প্ৰাৰ্থিত্ব সন্দৰ্ভত তীৱ কটাক্ষ সাংসদ পবিত্ৰ মাৰ্ঘেৰিতাৰ প্ৰাৰ্থিত্বক লৈ কংগ্ৰেছ কনফিউজ বুলি ত্ৰ্যক মন্তব্যৰে সাংসদ মাৰ্ঘেৰিতাই ক'লে যে জনতাই বিজেপিকে ভোট দিব বিজেপি এঘাৰখন আসনত জয়লাভ কৰাটো নিশ্চিত বুলি দাবী কৰি তেওঁ কয় যে বাকী তিনিখন আসনত কংগ্ৰেছ আৰু এ আই ডি এফৰ সৈতে প্ৰতিদ্বন্দ্বিতা হ'ব ডিব্ৰুগড়ত লুৰিণ যদি গগৈক প্ৰাৰ্থিত্ব দিলে বিজেপিয়ে প্ৰচাৰ কৰিবই নালাগে বুলিও কটাক্ষ কৰি জাতীয়তাবাদী মানুহে লুৰিণক ভোট নিদিয়ে বুলিও ক'লে পবিত্ৰ মাৰ্ঘেৰিতাই ক'ত কি মিত্ৰতা কৰিছে ভূপেন বৰা ডাঙৰীয়াই কি কবিতা লিখিছে এইবিলাক লৈ আচলতে মোৰ ঘৰলৈ আমাৰ একেবাৰে সময় নাই আমি তেওঁলোকলৈ শুভেচ্ছা জনাইছোঁ এই এইটো কথা ঠিক ৰাজনৈতিক দল হিচাপে আমি নিৰীক্ষণ কৰিছোঁ তেওঁলোকে ক'ৰবাত কিবা আসন দিছে নেকি তেওঁলোক এতিয়ালৈকে নিজে কনফিউজ প্ৰত্যেকে নিজে তেওঁলোকৰো কোনো এলায়েন্স নামৰ বস্তুৱেই নাই এনেকৈ এলোয়েন্স মানে এটাই এলোয়েন্স তেওঁলোকৰ সেইটো হ'ল ইউ ডি এফৰ কংগ্ৰেছ তাৰপৰা সেইটো বাকীবিলাক দেখিছে আমাৰ ক'বলগীয়া একো নাই কংগ্ৰেছ প্ৰাৰ্থী হিচাপে লুৰিণজ্যোতি গগৈক মিত্ৰ য'ত বা তেওঁলোকৰ যি নকওঁকে তেওঁলোকে প্ৰক্ষেপ কৰিব বুলি আমি আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে গম পাইছোঁ আমি কথাটোত খুব ভাল পাইছোঁ আৰু আমিও মানে মই ব্যক্তিগতভাৱেও যিহেতু সেইখন জিলাৰ এজন ভোটাৰ মই ব্যক্তিগতভাৱে আশা কৰিছোঁ বহু বিজেপি নেতাই আশা কৰিছে যে হয় লুৰিণজ্যোতি গগৈ তাক যদি টিকেটটো দিয়া হয় তেতিয়াহ'লে আমাৰ বিশেষ প্ৰচাৰ ইত্যাদি নকৰিলেও চলি যাব জয় অসম বুলি কৈ আন্দোলন কৰি ছাত্ৰ সন্থাৰ পোছাক পিন্ধি প্ৰাক্তন পোচাক পিন্ধি কংগ্ৰেছৰ প্ৰাৰ্থী হৈ তেওঁ থিয় দিব দ্বিতীয় কথা এইটো আইৰণেই লুৰুণজ্যোতি গগৈ যদি সঁচাকৈ প্ৰাৰ্থী হয় কংগ্ৰেছে নিজৰ ঘৰখন কিয় এৰি দিব কংগ্ৰেছে কিয় খাল কাটি ঘূৰিয়াল চপাব কংগ্ৰেছৰ কোনো পাৰ্ট কোনো সদস্যই লুৰিণজ্যোতি গগৈক ভোট নিদিয়ে গতিকে ইয়াতকৈ ভাল ৰাজনৈতিক ইকুৱেশ্যন কিবা আছে নেকি আমাৰ ঘৰত আৰু অগপই প্ৰায় চূড়ান্ত কৰিছে দুটা লোকসভা সমষ্টিৰ প্ৰাৰ্থী আৰু বৰপেটাত যিহেতু বৰ্তমান বিধায়ক ফণীভূষণ চৌধুৰীকে দিব বৰপেটা সমষ্টিৰ প্ৰাৰ্থিত্ব একেদৰে ধুবুৰী সমষ্টিত নিশ্চিত কৰিছে জাভেদ ইছলামৰ নাম দুই এদিনতে আনুষ্ঠানিক ঘোষণা হ'ব অগপৰ লোকসভা প্ৰাৰ্থীৰ নামো যদিও বঙাইগাঁৱত ফণীভূষণ চৌধুৰীৰ সমৰ্থকসকলে প্ৰাৰ্থিত্ব প্ৰতিবাদ কৰিছে তথাপিও দলৰ নেতৃত্ব বৰপেটাৰ পৰাই নিৰ্বাচিত কৰিছে ফণীভূষণ চৌধুৰী দিল্লীলৈ ফণীভূষণ চৌধুৰী গ'লে বঙাইগাঁৱত অগপৰ ক্ষতি হ'ব বুলি ধাৰণা কৰিয়েই প্ৰাৰ্থিত্বৰ বিৰোধিতা কৰিছে কৰ্মী সমৰ্থকসকলে চৰ্চা চলা মতে ভনীভূষণক দিল্লীলৈ সমষ্টিটো বিজেপিৰ বাবে পথ মুকলি কৰিবলৈ খুজিছে গেৰুৱা দলৰ নেতৃত্বই কিয়নো বঙাইগাঁৱত বিজেপিৰ প্ৰাৰ্থী হ'ল সভাপতি শংকৰ প্ৰসাদ ৰায় ফোনযোগে সংযুক্ত হৈছো এই সবিশেষ জানিবৰ বাবে বিপুল বৰ্মনৰ সৈতে বিপুল আপোনাৰ ওচৰলৈ আহিছো কথা বহুতো আছে এতিয়া যিহেতু ফণীভূষণ চৌধুৰীয়ে বলেন তেওঁ যাব বিচৰা নাছিলে বা তেওঁৰ সমৰ্থকসকলে কালি কেনেধৰণে প্ৰতিবাদ কৰিছে আপুনি দেখিছে আৰু তেওঁ যিহেতু এই ক্ষেত্ৰত তেওঁ নিজেও বৰ বিশেষ এটা ইচ্ছুকো নহয় কিন্তু ক'ৰবাত ন কৰবাত এটা ৰণকৌশল বিজেপিৰ আছে যাৰ বাবে হয়তো ফণীভূষণ চৌধুৰীক দিল্লীলৈ পঠিয়াব বিচাৰিছে যিটো কথা এক প্ৰকাৰ স্পষ্ট পাকৰি এগৰাকী প্ৰাৰ্থীয়ে বা নেতাই যাব বিচৰা নিবিচৰাটোৰ ওপৰত দল নচলে গতিকে দলে যদি তেওঁক পঠিয়াই তেওঁ যাবই লাগিব কিন্তু এটা কথা সকলোৱে জানে যে বৰপেটা লোকসভা সমষ্টিত দুহেজাৰ চৈধ্য চনত এই ফণীভূষণ চৌধুৰীয়ে কিন্তু পৰাজয় বৰণ কৰিছিলে সেই সময়ত তাত চন্দ্ৰমোহন পাটৰিও বিজেপিৰ পৰা উঠিছিলে পৰাজয় বৰণ কৰিছিলে আৰু তাত সেই সময়ত এ আই ডি এফৰ কেণ্ডিডেট জিকিছিলে যেতিয়া চিৰাজুদ্দিন আজমল আহ গতিকে এইবাৰ আকৌ তেনেধৰণে পৰাজয় বৰণ কৰে যদি লাজৰ কথা হব কিন্তু এটা কথা ডিলিমিটেশ্যনৰ জৰিয়তে এইবাৰ সমষ্টিটোত আহ প্ৰায় ভোট কেইবালক আপোনাৰ সংখ্যাগুৰু ভোট বেছি আছে সংখ্যালঘু ভোটতকৈ আৰু তেনেবোৰ সমীকৰণতে এই আসনখন এইবাৰ বৰপেটা আসনখন ব্ৰিক বেডাৰ বিজেপিয়ে অগপলৈ দিছে আৰু লগতে দিছে ধুবুৰীখন এতিয়া আমাৰ হাতত যিখিনি খবৰ আহিছে যে ফণীভূষণ চৌধুৰীৰ প্ৰাৰ্থিত্ব চূড়ান্ত হৈছে বৰপেটাত আনহাতে জাভেদ ইছলামৰ প্ৰাৰ্থিত্ব চূড়ান্ত হৈছে ধুবুৰী আসনখনত কিন্তু ফণীভূষণ চৌধুৰীয়ে তেখেতে খেলিব বিচৰা নাই কাৰণ কিয় এইট্টি ফাইভৰ পৰা নাইণ্টি ওৱান নাইণ্টি ছিক্স তাৰপিছত দুহেজাৰ এক দুহেজাৰ ছয় দুহেজাৰ এঘাৰ আৰু দুহেজাৰ ষোল্ল আৰু একৈশ মানে আঠবাৰ একেৰাহে আঠবাৰ তেখেতে এই বঙাইগাঁও সমষ্টিৰ পৰা বিধায়ক হিচাপে নিৰ্বাচিত হৈছে গতিকে আসনখন ফণীভূষণ চৌধুৰীয়ে এৰিব বিচৰা নাই কিন্তু দলৰ কালি এটা ইংগিত দিছিলে জ্যেষ্ঠ নেতাসকলে যে নেতাই এৰিব বিচাৰিলে নিবিচাৰিলে আচলতে দলৰ মতেহে নেতা চলিব লাগিব গতিকে হয়তো অহা কাইলৈকে ঘোষণা কৰিয়ে দিব কিন্তু তাৰ পিছত চাবলগীয়া হব যে ফণীভূষণ চৌধুৰী আৰু এইফালে আপোনাৰ ইণ্ডিয়া এলায়েন্সৰ কেণ্ডিডেট কোন হয় ইণ্ডিয়া এলায়েন্সৰ কেনে আব্দুল খালেকে হয় নে মনোৰঞ্জন তালুকদাৰক চি পি আই এমক এৰি দিব গতিকে তাৰপিছত ইয়াতে কেইবাটাও এবাৰ বৰপেটাত নতুনকৈ সমষ্টি সোমাইছে হাজো সোমাইছে আপোনাৰ বৰষে সমষ্টি সোমাইছে গতিকে এইবাৰৰ নিৰ্বাচনটো লক্ষণীয় হব আৰু জাবেদ ইছলামৰ উপলব্ধে আমাক সদৰি কৰিছে পাপৰি নিশ্চয় বিপুল বৰ্মন আপোনাক ধন্যবাদ জনাইছো আছিল জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মন আমি পুনৰবাৰ এইখিনি উল্লেখ কৰিছো যে ধুবুৰীত অগপৰ প্ৰাৰ্থী জাবে ইছলাম প্ৰায় চুড়ান্ত হৈছে তেওঁ ইতিমধ্যে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে তেওঁ উৎসাহী তেওঁ সাজু হৈ আছে ইফালে আহ প্ৰতিবাদৰ ফণীভূষণ চৌধুৰীকে দিল্লীলৈ পঠিওৱা আৰু যোজা চলিছে বিজেপিৰ পিছত মিত্ৰ দল ইউ পি পি এল আৰু বি পি এফে চূড়ান্ত কৰিছে প্ৰাৰ্থী কোকৰাঝাৰত ইউ পি পি এলৰ প্ৰাৰ্থী হব ৰাজু কুমাৰ ব্ৰহ্ম আনহাতে বি পি এফে দুটা সমষ্টি দিব প্ৰাৰ্থিত্ব কোকৰাঝাৰত প্ৰাৰ্থিত্ব নিশ্চিত হৈছে বি টি চিৰ প্ৰাক্তন উপ মুখ্য কাৰ্যবাহী সদস্য খাম্পা বৰগৈয়াৰী এইখিনি পুনৰবাৰ জনাইছোঁ আমি পুনৰবাৰ এইখিনিতে উল্লেখ কৰিব বিচাৰিছোঁ যে বিজেপিৰ পিছত এতিয়া ইউ পি পি এল আৰু বি পি এফেও চূড়ান্ত কৰিছে প্ৰাৰ্থী কোকৰাঝাৰত ইউ পি পি এলৰ প্ৰাৰ্থী হ'ব ৰাজু কুমাৰ ব্ৰহ্ম আনহাতে বি পি এফে দুটা সমষ্টিত প্ৰাৰ্থিত্ব দিব কোকৰাঝাৰত প্ৰাৰ্থিত্ব নিশ্চিত হৈছে বি টি চিৰ প্ৰাক্তন উপ মুখ্য কাৰ্যবাহী সদস্য খাম্ফা বৰগৈয়াৰী মহিলা প্ৰাৰ্থীৰ নিৰ্বাচনী ৰণক্ষেত্ৰত পৰিণত এতিয়া গুৱাহাটী লোকসভা সমষ্টি বিজয়া চক্ৰৱৰ্তীৰ পিছত গুৱাহাটীৰ সাংসদ হ'ল কুইনোজা আৰু এইবাৰ দৃশ্যপটলৈ আহিছে আন এগৰাকী মহিলা বিজুলী কলিতা মেধি হঠাৎ একেৰাহে তৃতীয়বাৰৰ বাবে গুৱাহাটীত বিজেপিয়ে মহিলাক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে ইফালে কংগ্ৰেছেও মহিলাকে দিছে গুৱাহাটী সমষ্টিৰ প্ৰাৰ্থিত্ব দুহেজাৰ ঊনৈছৰ নিৰ্বাচনত গুৱাহাটীত কংগ্ৰেছে প্ৰাৰ্থিত্ব দিছিল ববিতা শৰ্মাক আৰু এইবাৰো চৰ্চালৈ আহিছে আন এগৰাকী মহিলা মীৰা বৰঠাকুৰ অৰ্থাৎ গুৱাহাটী মহিলা প্ৰাৰ্থীৰ ৰণক্ষেত্ৰত পৰিণত হৈছে উল্লেখযোগ্য যে আন কোনো সমষ্টিতে বিজেপিয়ে মহিলাক প্ৰাৰ্থিত্ব দিয়া নাই আৰু কংগ্ৰেছেও দিয়াৰ সম্ভাৱনা কম আছে কিন্তু গুৱাহাটী লোকসভা সমষ্টিত ইয়াত মহিলা প্ৰাৰ্থীয়ে দিয়া হৈছে আৰু ইফালে অসমত সলনি হ'ব পাৰে কংগ্ৰেছ নেতৃতাধীন বিৰোধী ঐক্য মঞ্চৰ নিৰ্বাচনী ৰণনীতি আউল লাগিছে অসমৰ অংকত বিজেপিয়ে প্ৰথম প্ৰাৰ্থী তালিকা প্ৰকাশৰ পিছতে বিৰোধী ঐক্য মঞ্চক সলনি কৰিবলৈ ওলাইছে ৰণনীতি ডিব্ৰুগড় সমষ্টিত বিজেপিয়ে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক প্ৰক্ষেপৰ পিছতে এতিয়া ডিব্ৰুগড়ক লৈ নতুনকৈ চিন্তা চৰ্চা হৈছে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ ডিব্ৰুগড়ৰ সলনি লখিমপুৰ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব নেকি বুলি নতুনকৈ চিন্তা চৰ্চা আৰম্ভ কৰিছে আৰু এই বিষয়ক লৈ বিৰোধী ঐক্য মঞ্চতো আলোচনা চলিছে সকলো মিলিলে ডিব্ৰুগড়ত আপৰ শক্তিশালী দাবীদাৰ মনোজ ধানোৱাৰ এৰি দিয়াৰ সম্ভাৱনা এতিয়া প্ৰকট হৈ পৰিছে আপে গুৱাহাটী সমষ্টিটো পৰিত্যাগ কৰিলেহে কংগ্ৰেছে ডিব্ৰুগড় সমষ্টিটোক আপক এৰি দিবলৈ প্ৰস্তুত যদি ডিব্ৰুগড় এৰি লুৰিণজ্যোতি গগৈ লখিমপুৰলৈ যায় তেন্তে লুৰিণজ্যোতি গগৈৰ সন্মুখত আছে সমষ্টিটোত বিজেপিৰ শক্তিশালী প্ৰাৰ্থী প্ৰধান বৰুৱা আৰু প্ৰাৰ্থী ঘোষণা হোৱাৰ পিছত এতিয়া সমষ্টে সমষ্টে বিজেপিৰ কৰ্মী সমৰ্থকৰ মাজত উল্লাস দেখিবলৈ পোৱা গৈছে আগন্তুক লোকসভা নিৰ্বাচনত পূৰ্বতকৈ অধিক আসন লাভ কৰি বিজেপিয়ে তৃতীয়বাৰৰ বাবে চৰকাৰ গঠন কৰিব বুলিও আম্মবিশ্বাসী প্ৰতিগৰাকী প্ৰাৰ্থী ৰাজ্যত বিৰোধী অস্তিত্ব নাই বুলি কটাক্ষ কৰি প্ৰাৰ্থীসকলে শীঘ্ৰে আৰম্ভ কৰিব প্ৰচাৰ অভিযান গুৱাহাটী সমষ্টিত বিজেপিৰ নতুন মুখ হৈছে বিজুলী কলিতা মেধি সুদীৰ্ঘ দিনৰ বিজেপি কৰ্মী বিজুলী কলিতা মেধিক টিকট দিয়াক লৈ উৎফুল্লিত হৈ পৰিছে মহানগৰৰ বিজেপি কৰ্মীসকল টিকট ঘোষণাৰ পাছতে আনন্দৰ লহৰ উঠিছে জ্যোতি নগৰৰ বাসগৃহত এখন ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ একালৰ শিক্ষয়িত্ৰী আছিল বিজুলী কলিতা টিকট পোৱাৰ পাছতে শুভেচ্ছা জ্ঞাপন কৰিছে হাজাৰ হাজাৰ বিজেপি কৰ্মীয়ে এনেকুৱা যে কালি নিশাৰ ভাগত বিজেপি কলিতা নেট যেতিয়াই নাম তেওঁক ঘোষণা কৰা হৈছিলে তেতিয়াই তেওঁ যিসকল সমৰ্থক আছিল তেওঁলোক তেওঁৰ বাসগৃহত গৈ উপস্থিত হৈছিলে গৈ মিঠাই বিতৰণ কৰিছিল তেওঁক গামোচা পিন্ধাইছিল শুভেচ্ছা জ্ঞাপন কৰিছিলে আৰু অত্যন্ত উল্লাসিত হৈ পৰিছিল আৰু তেওঁ কৈছিল যে আমি আপোনাৰ সৈতে আছোঁ আমি আপোনাক জয়ী কৰাইহে আনিম আৰু প্ৰত্যেকগৰাকী মহিলাৰ মুখত সেই হাঁহি দেখিবলৈ পোৱা গৈছিলে তেনেধৰণে তেওঁলোকে উৎসাহ যোগোৱা দেখিবলৈ পোৱা গৈছিলে আমি ইতিমধ্যে কৈছোৱেই যে তেওঁ যে কালিৰ দিনটোতে তেওঁ জ্যোতি নগৰস্থিত যি তেওঁৰ বাসগৃহ আছে তাত এনেধৰণে যথেষ্ট সংখ্যক সমৰ্থকে ভিৰ কৰে এক আনন্দ উল্লাস তেওঁলোকৰ মাজত দেখিবলৈ পোৱা যায় আৰু নিশাৰ ভাগতে তেওঁলোকে এনেধৰণে এক সমদলো বাহিৰ কৰা দেখিবলৈ পোৱা যায় আনন্দিত আৰু ইয়াৰ বাবে মই আচলতে ধন্যবাদ দিব লাগিব আমাৰ সকলোৰে শ্ৰদ্ধাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আমাৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা ডাঙৰীয়াক আমাৰ সকলোৰে নেতা অমিত শ্বাহ ডাঙৰীয়াক আৰু আমাৰ সকলোৰে শ্ৰদ্ধাৰ আৰু মৰমৰ আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আৰু আমাৰ সকলোৰে শ্ৰদ্ধাৰ সভাপতি ভৱেশ কলিতা ডাঙৰীয়াক কাৰণ তেখেতসকলে আমাৰ এগৰাকী কাৰ্যকৰ্তাৰ প্ৰতি কি আশা আৰু বিশ্বাস দেখুৱালে কাৰণ আমাৰ দলৰ বিয়াল্লিছ লাখ কাৰ্যকৰ্তা আৰু সেই বিয়াল্লিছ লাখ কাৰ্যকৰ্তাৰ ভিতৰৰে মই এগৰাকী কাৰ্যকৰ্তা গতিকে এগৰাকী কাৰ্যকৰ্তাৰ ওপৰত যি আস্থা আৰু বিশ্বাস দেখুৱাই পেলাই তেখেতসকলে আমাক এই গধুৰ দায়িত্ব দিছে মই নথৈ আনন্দিত আৰু চিৰ বাইদেউ আপুনি কেতিয়া বিজেপি দলত কেতিয়া আপুনি খোজ পেলাইছিলে আচলতে চাওক এই বিজেপি দলটো মই আচলতে মোৰ দেউতা মোৰ দেউতা নাইণ্টি টুৰ পৰা বিজেপিত আছে বিজেপিৰ মানে দায়িত্ব লৈ আছে গতিকে কাৰ্য কৰিছিলে আৰু আজি এই পৃথিৱীত নাই আৰু মোৰ স্বামী নাইণ্টি ফাইভৰ পৰা দলৰ লগত জড়িত মই এইট নাইণ্টি এইটতে মোৰ সদস্য আৰু টু থাউজেণ্ড থাৰ্টিনৰ পৰা আপোনালোকে সকলোৱে জানে যে গুৱাহাটী পৌৰ নিগমৰ মই এগৰাকী পাৰিষদ হিচাপে নিৰ্বাচিত হৈছোঁ তাৰপিছত মই উপ পৌৰপতি হিচাপে মই নিৰ্বাচিত হৈছোঁ দুটা টাৰ্ম মোক ভাৰতীয় জনতা পাৰ্টীয়ে ৰাজ্যিক মহিলা মৰ্চাৰ সভানেত্ৰীৰ দায়িত্ব পালন কৰাৰ সুযোগ আৰু সুবিধা দিছে দুটা টাৰ্ম ৰাজ্যিক উপ সভানেত্ৰী হোৱাৰ সুযোগ আৰু সুবিধা দিছে ক'ৰ কমিটীৰ মেম্বাৰৰ নিচিনা এটা গধুৰ দায়িত্ব মোক দিছে ইলেকশ্যন প্লেনিং কমিটীৰ মেম্বাৰৰ নিচিনা এটা গধুৰ দায়িত্ব মোক দিছে গতিকে দলে মোক বহুতখিনি সেৱা কৰাৰ সুযোগ আৰু সুবিধা দিছে প্ৰাৰ্থিত্ব লাভৰ পিছতে উৎসৱমুখৰ পৰিৱেশ মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ শিলচৰৰ বাসগৃহত মন্ত্ৰীগৰাকীৰ বাসগৃহলৈ গৈ অভিনন্দন জনালে শিলচৰৰ বৰ্তমানৰ সাংসদ ৰাজদ্বীপ ৰয় বিধায়ক দীপায়ন চক্ৰৱৰ্তী আৰু প্ৰাক্তন বিধায়ক দিলীপ পালকে ধৰি বহুগুণমুগ্ধ বিজেপিৰ প্ৰথম পাৰ্টি লিষ্ট ওলাইছে আৰু এই পাৰ্টি লিষ্টৰ মাজত নাম আছে শিলচৰৰ পৰা এতিয়া বিজেপিৰ কেণ্ডিডেট হ'ব পৰিমল ডাঙৰীয়া আমি ৰিয়েকশ্যনছটো ল'মি সুধি লওঁ দাদা কেবিনেট মন্ত্ৰীৰ পৰা এতিয়া এম পিৰ পাৰ্লিয়ামেণ্টত যোৱাৰ কাৰণে আপোনাৰ নামটো আহিছে ফাৰ্ষ্ট কি কি হ'ব আপুনি চাওক আমাৰ দলৰ যিসকলে আমি কাম কৰোঁ সকলোৰে কথাই দলে নিৰ্ণয় কৰে কোন কত কেনেকুৱা কাম কৰিব সরকারত কাম কৰিব না সাংগঠনিক ক্ষেত্ৰত কাম করব এই ক্ষেত্ৰত দলে মোক যোৱা নিৰ্বাচনত বিধানসভার প্রার্থিত্ব দিলে মন্ত্রিত্ব দিলে এতিয়া দলে আমার নাম লোকসভাত প্রক্ষেপ কৰিছে তার আঁৰত নিশ্চিতভাৱে দলের কিবা চিন্তা আছে এই ক্ষেত্ৰত মই ভাব যে ইয়াতে কোনটো ভাল কোনটো বেয়া কথা এইটো নয় নহয় আমি ভারতীয় জনতা পার্টির যিসকল কর্মকর্তা হিসাবে আমি কাম আমাৰ এটাই উদ্দেশ্য থাকে যে ভারত মাতৃৰ সেৱা কৰা রাইজের সেৱা কৰা আৰু এই ক্ষেত্ৰত মই ভাবোঁ যে দীর্ঘদিন আমি ধলাই সমষ্টিৰ হকে আমি কাম কৰিছোঁ সাংগঠনিক ক্ষেত্রত কাসারতো কাম করছো শিলচর লোকসভা কেন্দ্র ভিতৰত জেলার ভিতর পড়ে আপনার এই ক্ষেত্ৰত আৰু এটা বহল ভৌগোলিক সীমালয় আমি রাইজের হকে কাম করে যাম এনেক যেহেতু দলে সিদ্ধান্ত এই সিদ্ধান্ত আমি শিলচর সিটর একটা বহু কেটা আছে শিলচর সিট লৈ কি পরিকল্পনা আপনি করেছে পরিকল্পনা মুখে কই লাভ নাই নিশ্চিতভাবে আপনার বহি আমি কথা কম আজির দিন এই কথা কব যে ভারতীয় জনতা পার্টির আমি কর্মকর্তা সকলে আমি পৰা কাম করে আছ যে আমার কাছার বা শিলচর গোটাই ভারতবর্ষ বা আমি সকল ঠাইত যাতে উন্নয়ন আমি করবো ভারত মাতৃ হেবা করবো আপনার জ্ঞাত নাইনটি ওয়ানত যেতে আমার লোকসভাত কোনো কোনো আমার আমার সদস্য নিল ইয়ারপা আমি পাইছিলাম আহমের ভিতর প্রথম শিলচারের কিন্তু এই ক্ষেত্র শিলচারের আরও বহুত করবল কাম আছে থাকিব মই করিলে শেষ হব এনেক নহয় কিবা স্পেশাল আপনার মন কিবা আছে নেকি স্পেশাল কোনো এই আমার শিলচর হব লাগে বা হব আছে আপনার কম পাছতে এতিয়া আৰু এটা সরকারি কামত আইছো মই আজি জাস্ট আমি শিলচর রাতি আহিলোঁ আহি আমি এই আমার কামত অংশ গ্রহণ আগতে আমার আমি আমার দলীয় কার্যালয় মন্দির হিসাবে ভাবোঁ আৰু ভারত মার শ্রীচরণ সেবা করি আমার যিসকল দলের সভাপতির লগতে কথা কই আমি এতিয়া সরকারি কাম গৈ আছো আমার আপনার জ্ঞাত যে বিকাশ যাত্রা চলি আছে ইয়াতে আমার ওপর কাছাৰে আর হাইলাকান্দির বিকাশ যাত্ৰাত অংশ লওয়ার কারণে ফাউন্ডেশন দিয়ার কারণে সরকারের নির্দেশ আছে এই কারণে এই কামবিলা করে আপনার করি আপনার শুনেছে পরিমল শুক্রবার ডাঙরিয়ার কি কি প্লেনস আছে ফিউচারত ডিফু লোকসভা সমষ্টিত এইবাৰ নতুন প্ৰাৰ্থী নাম হৈছে অমৰ সিং টিচু প্ৰাৰ্থিত্ব লাভৰ পিছতে দলীয় নেতৃত্বৰ প্ৰতি কৃতজ্ঞ হৈ পৰিছে বৰ্তমানৰ কাৰ্বি পৰিষদৰ কাৰ্যবাহী সদস্যগৰাকী বৰ্তমানৰ সাংসদ হৰেণ সিং বেগ বঞ্চিত কৰি ডিফুৰ প্ৰাৰ্থিত্ব দিয়া হ'ল অমৰ সিং টিচু এক প্ৰতিবেদন আগবঢ়ামোদী আৰু আমাৰ বিজেপি চৰকাৰ যথেষ্ট জনসাধারণ দিয়া হয়েছে স্কিম যদি আমি চাব যায় আমি মানে হিসাবে করে নো যথেষ্ট স্কিম দিয়া হয়েছে আর আমার কার্বি আংলং আর এম সি বিল কার্বি আংলং আর এম সি এল আটক ডর ইউ হয়েছে আমার ইমপ্লিমেন্টেশন অফ টু ফোরটি ফোর এ ইমপ্লিমেন্টেশন অফ টু ফোরটি ফোর এ টু ফোরটি ফোর এটা আমি ভুল বুজিব নালাগে টু ফৰ্টি ফ'ৰেচে আমি অসমতে থাকিম আৰু সদায় আমাৰ অনাৰেবল চি এম ছাৰ ডক্টৰ তুলিৰাম লংহাং সদায় মিটিং তাৰপিছতে ৰেলীটো কৈ থাকে যে টু ফৰ্টি ফ'ৰে মানে অটনষ্ট মানে বৰ অসম কৰিবৰ কাৰণে অটনষ্টীত আমি অসমৰ পৰা ভাঙি নাযাওঁ আমি লগত থাকিম আসামত থাকিম আন্ডার আর তারপিছ আমার এমওএসে তো ইমপ্লিমেন্ট করবল আছে তারপর এম ইউ আছে এটা ওয়ান হান্ড্রেড টুয়েটি ফাইভ যদি এমেন্ডমেন্ট হব তো মানে পার্লিয়ামে পার্লিয়ামে মানে কয়েশনও রেস করি আর আমার কলিগস এমপি মাজতো আর মিনি প্রাইম মিনিস্টারক গে ৰিকুৱেষ্ট কৰিম যে তাতে এম অ' ইউ এম অ' এছ দুটা আছে এইটো ফুল্লি মানে ইমপ্লিমেণ্ট কৰিব পাৰি সেইটো মই চেণ্ট্ৰেল এম পি হোৱাৰ পিছত এইখিনি কাম কৰিম আপোনাৰ বিৰোধী দল হিচাপে কোন পাৰ্টী হ'ব পাৰে আপোনাৰ আপোনাৰ বাবে চেলেঞ্জ হ'ব পাৰে বিৰোধী দল বুলি কোৱা আৰু মানে আণ্ডাৰ মাইণ্ডটো তথাপি বিরোধী দল বুলিতো এনেকুৱা স্ট্রং বিরোধী দলটো টি চি বুলি কওক এ পি চি বুলি কওক আৰু তাৰপিছত আমাৰ কংগ্রেস আই নেশ্যনেল পার্টি হিচাপে ইমান স্ট্রং নহয় এবাৰ কিমান ভোট লাভ কৰিব বুলি আশা পাতেন এবাৰ মানে দুটা পাহাৰীয়া জেলার নাই এবাৰ আপুনি চাব আমার বিজেপি মেট টার্গেট হয়েছে ফোর হা ফোর হান্ড্রেড প্লাস ফোর হান্ড্রেড প্লাস আর ইয়াকি আংলং আর ডিমাহা চাও টোটাল আমি ভাবিছ আর আমি চেষ্টা করি কারণ আমার গোটাইখিন গ্রাসরুট ওয়ার্কারস আমার মন্ডল ডিস্ট্রিক্ট তার আমার দুইটা ডিস্ট্রিক্ট কাউন্সিল আছে ইয়াত ডিমাহা চাও আর কাৰ্বি আংলং শেষত আপোনাৰ এটা প্ৰশ্ন সুধিব বিচাৰোঁ আপুনি টিকেট যিহেতু লাভ কৰিছে সেই লাভ কৰাত বেছিকৈ আপোনাক মানে সহায় সহযোগিতা কৰা হৈছে আপুনি কাৰ নাম ল'ব বিচাৰে আপোনাৰ আপোনাক বেছিকৈ আপোনাক সহায় কৰা হৈছে ৰাইচ বিজেপিৰ লগতে আছে আৰু প্ৰাৰ্থিত্বৰ তালিকা প্ৰকাশৰ পিছতে প্ৰথমবাৰলৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে বিজেপি সভাপতি ভৱেশ কলিতাই চৈধ্যখন আসনতে বিজেপি আৰু মিত্ৰজোঁটৰ প্ৰাৰ্থী জয়ী হব বুলি দাবী কৰিছে ভৱেশ কলিতাই এইবাৰ নিৰ্বাচনত আজমল উৰি যাব বুলিও তেওঁ তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে আমাৰ অটল বিশ্বাস আছে জনতা জনসাধাৰণৰ সন্মান ৰাইজৰ ওপৰত ক'তো কোনো ফেক্টৰ নহয় মোদীজীৰ আগত কোনো ফেক্টৰ নাই মই আজিয়ে ক'লোঁ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আগত কোনো ফেক্টৰ নাই নহ'লে কংগ্ৰেছ দলৰ ৱৰ্কিং প্ৰেছিডেণ্ট বিজেপি যোগদান কৰে নেকি ৰুলিং পাৰ্টীক চাওক শুনক শুনক সন্তুষ্টি অসন্তুষ্টি থাকিবই কাৰণ সেইখন আমি অসম গণ পৰিষদ এৰি দিছোঁ তাতে আৰু অশোক শৰ্মা ডাঙৰীয়াক সন্তুষ্টি লাভ কৰি কোনো কাম নাই অশোক শৰ্মা ডাঙৰীয়াক শুনক অশোক শৰ্মা ডাঙৰীয়া গভৰ্ণমেণ্টৰ এতিয়াও দায়িত্বত আছে আপোনালোকে গম পাই নাপায় তেওঁ প্লেণ্টেশ্যন বৰ্ডৰ চেয়াৰমেন অসম চৰকাৰে তেওঁক এক'মডেট কৰিছে আমাৰ পাৰ্টিও একোমডেট কৰিছে আৰু অসমটো চিলাকৈ তেওঁ খেলিব বিচাৰিছিল বিচাৰে কষ্ট কৰিছে নিশ্চয় তেওঁ খং কমিব নহয় নহয় সেইটো খং কমিব আমাৰ যি মিত্ৰগোষ্ঠীৰ পাৰ্থী তেওঁ সেই আকৌ তেওঁ কেম্পেইন আৰম্ভ কৰিব এয়া হৈছে বিজেপিক চাওক সৰ্বানন্দ সোণোৱালৰ মহিমাই বেলেগ মই আজি ক'লোঁ তেওঁ অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তেওঁ কেন্দ্ৰীয় মন্ত্ৰী বৰ্তমানো ভাৰত চৰকাৰৰ অতি গুৰুত্বপূৰ্ণ দায়িত্বত আছে আৰু সেইবিলাক নামে নোলায় নকলো বহুত ভোটত চাৰি লাখতকৈ অধিক ভোটত সৰ্বানন্দ্ৰ সোণোৱাল ডাঙৰীয়া বিজয় হৈ আছে মই আজি মই কৈছোঁ উন্নয়ন দেইখনে জিতিব বৰপেটা ধুবুৰী মই আজি ক'লো দেখি থওঁ হায়েষ্ট ভোটত এইবাৰ বৰপেটাত অসম গণ পৰিষদৰ প্ৰাৰ্থী বিজয় হ'ব মই ভৱেশ কলিতাই কৈছোঁ ইয়াৰ পৰা ধুবুৰীটো যাব উৰি জৰা ফুকা নচলিব বিজেপিৰ গুৱাহাটী সমষ্টি প্ৰাৰ্থীক ঘোষণাৰ পিছত আৰু অধিক আম্মবিশ্বাসী হৈ পৰিছে এতিয়া কংগ্ৰেছ নেত্ৰী মীৰা বৰঠাকুৰ গুৱাহাটী বিজেপি প্ৰাৰ্থীক সমষ্টিবাসীয়ে চিনিয়ে নাপায় বুলি মন্তব্য কৰিছে মীৰা বৰঠাকুৰে বিজুলী কলিতা মেধিৰ সৈতে সহজ যুঁজ হ'ব বুলি মন্তব্য কৰিছে গুৱাহাটী সমষ্টিত কংগ্ৰেছৰ প্ৰাৰ্থিত্ব প্ৰত্যাশী মীৰা বৰঠাকুৰে বিজ্ঞাপনৰ জৰিয়তেহে বিজুলী কলিতা মেধিক চিনাকি কৰি দিবলগীয়া হৈছে বুলি কটাক্ষ কৰিছে মীৰা বৰঠাকুৰে আৰু আমাৰ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে আচুতীয়া সাক্ষাৎকাৰ আমি আগবঢ়াম আমাৰ সদায় মীৰা বৰঠকৰ উপস্থিত আছে যিহেতুকে তেখেতৰ প্ৰতিদ্বন্দ্বী ইতিমধ্যে ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থীৰ তালিকা ঘোষণা কৰা হ'ল গতিকে তেখেত কি ধৰণে সাজু হৈছে বাইদেউ আনুষ্ঠানিকভাৱে টিকট ঘোষণা কৰিবলৈ এই মুহূৰ্ততো বাকী কংগ্ৰেছৰ কিন্তু গুৱাহাটীত যিহেতুকে বিজেপিৰ টিকট ঘোষণা হ'ল আপোনাৰ লগতে প্ৰতিদ্বন্দ্বিতা কৰিব বুলি আমি নিশ্চিতভাৱে ক'ব পাৰোঁ কি কয় আপুনি মই আশাবাদী যে দলে এটা সঠিক সিদ্ধান্ত লৈ পেলাই মোক প্ৰাৰ্থিত্ব প্ৰদান কৰিব মই মানসিকভাৱে ৰাজনৈতিকভাৱে শাৰীৰিকভাৱে পূৰা প্ৰস্তুতি মই ৰাখিছোঁ আৰু দলে সেইখিনি প্ৰস্তুতি দলৰ ফালৰ পৰাও আছে আজি আমাৰ তিনিখন জিলা গুৱাহাটী কামৰূপ মেট্ৰ' কামৰূপ গ্ৰাম্য আৰু গোৱালপাৰা জিলা প্ৰত্যেকখন জিলাৰ বুথলৈকে সকলোৱে সংগঠন শক্তিশালীভাৱে বুথলৈকে আমি শক্তিশালী হৈ ৰেডি হৈছোঁ টিকেট দিয়া পৰ্যন্ত আমি মানে এইখন যুঁজত মানে নামি পৰিবলৈ আৰু মোৰ বিশ্বাস যে বৰ্তমান সাম্প্ৰতিক সময়ৰ যিটো পৰিস্থিতি চেপা উত্তেজনা মানুহে কথা ক'ব নোৱাৰা পৰিস্থিতি এইখিনি সময়ত আমাক জনমত আমাৰ পক্ষে ৰাইজে দিব বুলি মই ৰাইজৰ ওচৰত দৃঢ় বিশ্বাসী যদি চোৱা হয় পুনৰবাৰ গুৱাহাটী লোকসভা সমষ্টিত মহিলাৰ যুঁজ দুগৰাকী মহিলা প্ৰাৰ্থীয়ে গুৱাহাটী লোকসভা সমষ্টিত আপোনালোকে আগবঢ়াব নে ডেফিনেটলি মহিলা শক্তি মহিলা লক্ষ্মী মহিলা বুদ্ধি আৰু এই গোটেইখিনি কথা যদি আমি ভ আগুৱাই ৰাখোঁ যে পাৰ্লিয়ামেণ্টত এগৰাকী সদস্যৰ তেওঁ পাৰ্ফৰ্মেঞ্চ যিটো মই কালিও এখন পাণবজাৰত মিটিঙত কৈছোঁ যে আপোনালোকে সাংসদক ভোট দিয়াৰ লগে লগে সাংসদৰ ৰিপৰ্ট কাৰ্ডটো আপোনালোকে বিচাৰোঁ যে সাংসদে কেনেকুৱা পাৰফৰ্মেন্স দিব গতিকে মহিলা হিচাপে এগৰাকী মহিলাই যিমান শক্তিশালীভাৱে এটা ল'ৰা ছোৱালীক গ্ৰুম কৰিব পাৰে মোৰ বিশ্বাস যে গুৱাহাটী সমষ্টিৰ ৰাইজে যদি মোক দলে যদি টিকেট দিয়ে ৰাইজে যদি মতদান কৰে মই ডেফিনেটলি ভাল পাৰফৰ্মেন্স এগৰাকী মহিলা হিচাপে মই দিব পাৰিম এতিয়া কথা হৈছে গুৱাহাটী লোকসভা সমষ্টি বুলি ক'লে এটা বিশেষ সমষ্টি আৰু এই সমষ্টিটিক লৈ সমগ্ৰ ৰাজ্যৰ লগতে দেশৰো কিন্তু ইয়াত চকু থাকে গুৱাহাটী লোকসভা সমষ্টিৰ পৰা কোনে প্ৰাৰ্থিত্ব আগবঢ়াইছে কোনে জয় হৈছে এতিয়া মূল কথা হৈছে যদিওবা দহটা লোকসভা গুৱাহাটী লোকসভা সমষ্টিত দহটা বিধানসভা সমষ্টি আছে কিন্তু গুৱাহাটী বুলি ক'লে গুৱাহাটীৰ কেইটামান মূল সমস্যাৰ কথা আহি পৰে আৰু যিহেতুকে কেন্দ্ৰৰ ৰাজ্যত বিজেপি চৰকাৰ থকা এই চৰকাৰখনে কেইটামান সমস্যা সমাধান কৰাৰ ক্ষেত্ৰত ডেফিনেটলি কৰিব আপুনি চাওক গুৱাহাটীৰ বিভিন্ন ধৰণৰ সমস্যা আছে গুৱাহাটীৰ আপুনি সমস্যা বুলি ক'লে পাহাৰৰ মাটিৰ সমস্যা আছে মাটি পট্টাৰ সমস্যা আছে খোৱাপানীৰ সমস্যা আজি ল এণ্ড অৰ্ডাৰ চিটুৱেশ্যন আপুনি চোৰ ডকাইত এইবিলাক ইমান বৃদ্ধি হৈছে চি চি কেমেৰাৰ পৰা আদি কৰি আপুনি যদি গাঁৱৰ ফাললৈ গুচি যায় কৃষি ইৰিগেশ্যনৰ পানীৰ সমস্যা আজিৰ তাৰিখত ইৰিগেশ্যনৰ বিলখন আপুনি সদনত দেখিলে নে নাই গভমেণ্টে তাৰ এগেইনষ্টত বিল মানে কৃষি বিল যিখন আপোনাৰ অনা হৈছিলে সেইখনৰ এগেইনষ্টত গভমেণ্টে ভোট প্ৰদান মানে কৰিছে গতিকে এনেকুৱা বিভিন্ন ধৰণৰ সমস্যা আছে এই সমস্যাবিলাক ক্ষুদ্ৰ ব্যৱসায়ী সমস্যা ওলাওবেৰৰ সমস্যা পদক পথৰ বেপাৰীসকলৰ সমস্যা জি এছ টি মাদমাৰ এই কথাবিলাক ৰাইজে চাই থকা নাই জানো ঠিকাদাৰসকল আজি গুৱাহাটীৰ যিসকল আছে তেওঁলোকে আজিকালি বহু ঠিকাদাৰে ঘৰ ভাড়া দিব পৰা নাই শিক্ষকৰ সমস্যা অংগনবাড়ী কৰ্মীসকলৰ সমস্যা কেৱল অসম গুৱাহাটীৰ সমস্যা নহয় এইবিলাক অসমৰ সমস্যা আৰু এই সমস্যাবিলাকক লৈ পেলাই আমি সদায় সজোৰে মাত মাতি আছোঁ কিন্তু আপুনি দেখিছে যে যোৱা বিগত সময়খিনিত বিজয়া বাইদেৱে মাত মাতিছিলে মই নকওঁ মই বিৰোধী হ'লেও মানে ভালটো মানুহক কওঁ বিজয়া বাইদেৱে কি কাম কৰিছিলে মই নকওঁ কিন্তু বাইদেৱে মানুহৰ পক্ষত বা বিপদ হ'লে মানুহগৰাকীয়ে একদম ৰাতি হ'লেও দৌৰি গৈছিলে সেই প্ৰৱণতাটো আছিলে কিন্তু যোৱা পাঁচ বছৰতটো বিজেপিৰ কিবা এম পি আছিল বুলি চকুত পৰিছে জানো আপোনালোকৰ বা এতিয়াৰ যিগৰাকী পাৰ্থী প্ৰাৰ্থিত্ব নিশ্চিত নোহোৱাৰ পিছতো নগাঁও লোকসভা সমষ্টিৰ তৎপৰ বৰ্তমানৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ এইবাৰ নগাঁৱতে নেতৃত্ব প্ৰাৰ্থিত্ব দিব বুলি তেওঁ আম্মবিশ্বাসী বৰ্তমানৰ নগাঁৱৰ সাংসদ বুলি উল্লেখ কৰি তেওঁ নগাঁৱক প্ৰাৰ্থিত্ব দিব লাগে বুলি আশা ব্যক্ত কৰিছে উল্লেখযোগ্য যে এইবাৰ নগাঁৱত গৌৰৱ গগৈক প্ৰাৰ্থিত্ব দিয়া হ'ব বুলি ব্যাপক চৰ্চা চলিছে ইফালে কোনো কাৰণতে বিজেপি যোগদান নকৰো বুলিও তেওঁ স্পষ্ট কৰিছে দলেও ঘোষণা কৰিব আমাৰ দলেও ঘোষণা কৰিব আমাৰ দলৰ প্ৰক্ৰিয়া চলি আছে আৰু একেবাৰে সৰ্বোচ্চ পৰ্যায়ত আমাৰ যিটো চেণ্ট্ৰেল ইলেকশ্যন কমিটি বুলি কয় চেণ্ট্ৰেল ইলেকশ্যন কমিটিৰ সভা হ'ব আৰু সভাই দলে নিৰ্ধাৰণ কৰি দিব কোনে মই চিটিং এম পি হয় মই বিচাৰিছো মই মই মোৰ দলকো মই কৈছোঁ যে আমাৰ সেইটো নিয়ম এটা আছে গণতান্ত্ৰিক এটা নিয়ম এটা আছে যিকোনো মানুহে মই এতিয়া ইয়াৰ চিটিং এম পি যিজন সাংসদ নগাঁৱৰ মইতো এপ্লাই কৰিছোৱেই কিন্তু যিকোনো কৰ্মী যিকোনো নেতাই যিকোনো অসমৰ জেগাৰ পৰাও এপ্লাই কৰিব পাৰে গতিকে সেইটো এটা আছে এইবিলাক মইতো এইটো গোটেই এইটো তোমালোকৰ মেডিয়াৰ যোগেদি এনেকে কোনোবাই কোনোবাই প্লেন কৰে ৰোপন কৰে আৰু সেইবিলাক যাতে আমাৰ মানুহ বিলাকৰ যাতে মনোবল হ্ৰাস হয় তেনেকুৱা ধৰণৰ প্ৰক্ৰিয়া বহুত দিনৰ পৰা চলি আছে মই কিন্তু স্পষ্ট কৰি দিছো চবকে স্পষ্ট কৰিছো মই মেডিয়াৰ যোগেদিও স্পষ্ট কৰিছো যে মই বিজেপি লৈ যোৱাৰ কোনো প্ৰশ্নই নুঠায় প্ৰত্যাহ্বানটো আছেই প্ৰত্যাহ্বান নিৰ্বাচন যিকোনো নিৰ্বাচনেই প্ৰত্যাহ্বান কিন্তু আমাৰ দৃঢ় বিশ্বাস যোৱাবাৰ যেনেকৈ সুদীৰ্ঘ পঁয়ত্ৰিছ বছৰৰ পিছত আমি যেনেকৈ নগাঁও সমষ্টিটো কংগ্ৰেছ দলৰ হৈ পেলাই উদ্ধাৰ কৰিবলৈ সক্ষম হ'লোঁ সকলো ৰাইজৰ সমৰ্থনত আশীৰ্বাদত গতিকে এইবাৰো আমি নগাঁও আসনখন অক্ষুন্ন ৰাখিবলৈ আমি সমৰ্থ হ'ম বুলি আমি আশা কৰিছোঁ কাজিৰঙাৰ অখিল গগৈ অৰ্কিড উদ্যানত দুপৰীয়া আহাৰ গ্ৰহণ কৰিলে মন্ত্ৰী পীযুষ হাজৰিকাই আহাৰ গ্ৰহণ কৰি মন্ত্ৰী পীযুষৰ মন্তব্য অখিল গগৈৰ লগত মোৰ ব্যক্তিগত সম্পৰ্ক বেয়া নহয় বেয়া কৰিবও নিবিচাৰে মন্ত্ৰীগৰাকীয়ে লোকসভা নিৰ্বাচনত কাজিৰঙাত বহু ভোটত বিজেপি জয়ী হ'ব বুলিও দাবী কৰি মন্ত্ৰী পীযুষে কলে বিৰোধী ঐক্য মঞ্চ নামতহে আছে কাজিৰঙাৰ বিৰোধীয়ে এতিয়ালৈকে প্ৰাৰ্থীয়ে বিচাৰি পোৱা নাই বুলিও কটাক্ষ কৰিলে লুৰিণজ্যোতি গগৈ ডিব্ৰুগড়ৰ পৰিৱৰ্তে এতিয়া লখিমপুৰতহে খেলিব বুলিও ক ওলাইছে বুলি ক'লে পীযুষ হাজৰিকাই কাজিৰঙা সমষ্টিত আমি বহু লাখ ভোটৰ ব্যৱধানত জিকিম কামাখ্যা প্ৰসাদ তাছা ডাঙৰীয়াক ইতিমধ্যে প্ৰাৰ্থী হিচাপে আমাৰ দলে আগবঢ়াইছে গতিকে তেখেত এজন ভাল নেতা বিশিষ্ট ব্যক্তি আৰু খুব ভাল নেতা হিচাপে অসমত পৰিচিত গতিকে আমি যিহেতু খুব ভাল কেণ্ডিডেট লাভ কৰিছোঁ বহুত ভোটৰ বহু হাজাৰ ভোটৰ বহু লাখ ভোটৰ ব্যৱধানত জয়লাভ কৰিম বুলি মই দৃঢ়ভাৱে বিশ্বাসী কৰি লাভেই নাই একচুৱেলি সেইটো নামতহে বিৰোধী ঐক্য মঞ্চ এটা হৈ আছে তেওঁলোকৰ এই মুহূৰ্তত কেণ্ডিডেট ক'ৰবাত ক'ৰবাত খেলিবলৈ কেণ্ডিডেট পোৱা নাই আপোনালোকে মোতকৈ খবৰ ল'ব ভালকৈ জানিব কাজিৰঙাত কোন খুলিব এতিয়াও এতিয়াও ক্লিয়াৰ নহয় যোৰহাটত কোন খেলিব ক্লিয়াৰ নহয় মই শুনিছোঁ লুৰিণজ্যোতি গগৈ ডাঙৰে ইলেকশ্যন খেলিব খুজিছিলে ডিব্ৰুগড়ত এতিয়া বোলে লখিমপুৰলৈকে যাব খুজিছে গতিকে তেওঁলোকৰ অৱস্থা খুব বেয়া আৰু আমি ৰাইজৰ কাৰণে কাম কৰিছোঁ যেতিয়ালৈকে ভালকৈ কাম কৰি থাকিম ভালকৈ কাম নকৰিলে আমাকো ৰাইজে সৰুৱাব কিন্তু আমি ৰাইজৰ কাৰণে কৰি আছোঁ ৰাইজক ক্ষমা কৰি আছোঁ ৰাইজৰ ভাল কৰি আছোঁ গতিকে সেইকাৰণেই ভাবিবলৈ বাধ্য হওঁ যে অহা নিৰ্বাচনবিলাকত আমি জয়লাভ কৰিম অনাগত সাধাৰণ নিৰ্বাচনৰ বাবে বিজেপিৰ কেন্দ্ৰীয় নেতৃত্ব অসমৰ এঘাৰখন আসনৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰিলে আৰু এই প্ৰাৰ্থীৰ তালিকাই অসমত অনাগত ছমাহৰ ভিতৰত উপ নিৰ্বাচনৰ দিলে কাৰণ এই তালিকা অনুসৰি ৰাজ্যসভাৰ সাংসদে অৱতীৰ্ণ হ'ব ডিব্ৰুগড়ৰ প্ৰাৰ্থী তথা বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু কাজিৰঙাৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছা বৰ্তমান ৰাজ্যসভাৰ সাংসদ আৰু এই দুয়োগৰাকী প্ৰাৰ্থীয়ে জয়লাভ কৰিলে ৰাজ্যসভাৰ দুখন আসনৰ বাবে হ'ব উপ নিৰ্বাচন একেদৰে বৰ্তমানৰ মন্ত্ৰী তথা ধলাই সমষ্টিৰ বিধায়ক পৰিমল শুক্লবৈদ্য আৰু প্ৰাক্তন মন্ত্ৰী তথা বিহালীৰ বিধায়ক ৰঞ্জিত দত্তক বিজেপিয়ে ক্ৰমে শিলচৰ আৰু সমষ্টিত প্ৰাৰ্থিত্ব প্ৰদান কৰিছে এই দুগৰাকী প্ৰাৰ্থীয়ে জয়লাভ কৰিলে খালী হব দুয়োখন বিধানসভা আসন বিজেপিৰ তালিকাখন প্ৰকাশ হোৱাৰ পাছতে এই দুয়োখন আসনৰ প্ৰতি উচ্চ হৈ পৰিছে বিজেপিৰ নেতাকৰ্মী লক্ষণীয়ভাৱে ৰাজ্যৰ ৰাজনীতিলৈ ঘূৰি আহিবলৈ তৎপৰ হৈ পৰিছে পল্লৱ লোচন দাসক আৰু পল্লৱ লোচন দাসক পুনৰ বিহালী আসনখনত সংস্থাপিত কৰা হ'ব বুলিও এতিয়া চৰ্চা চলি আছে আৰু সেইবাবে হয়তো এইবাৰ লোকসভাৰ প্ৰাৰ্থী তালিকাত বৰ্তমানৰ তেজপুৰৰ সাংসদগৰাকীৰ একে সময়তে চৰ্চা চলিছে কোন হ'ব পাৰে পৰিমল শুক্লবৈদ্যৰ ঢলাই সমষ্টিৰ উত্তৰখুৰি আনহাতে বৰ্তমান বৰপেটা সমষ্টিতো বৰ্তমানৰ বঙাইগাঁৱৰ বিধায়ক ফণীভূষণ চৌধুৰীৰ নাম চৰ্চাত আছে যদিহে ফণীভূষণ চৌধুৰীকে বৰপেটাৰ প্ৰাৰ্থিত্ব দিয়া হয় আৰু অগপ প্ৰাৰ্থীগৰাকীয়ে জয়লাভ কৰে তেন্তে বঙাইগাঁও সমষ্টিটো হ'ব উপ নিৰ্বাচন অৰ্থাৎ সাধাৰণ নিৰ্বাচনৰ পাছতে ৰাজ্যত পুনৰ হ'ব উপ নিৰ্বাচন আৰু সেয়া ৰাজ্যসভাৰে হওক বা বিধানসভাৰে হওক আৰু একে সময়তে অনাগত উপ নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি তৎপৰতা আৰম্ভ কৰিছে একাংশ বিজেপি নেতাই লোকসভা নিৰ্বাচনক লৈ তৎপৰ সাংসদ নৱ কুমাৰ শৰণীয়া নেতৃতাধীন গণ সুৰক্ষা প্ৰাৰ্থী আৰু এবাৰ গণ সুৰক্ষা পাৰ্টীয়ে তিনিটা সমষ্টিত প্ৰাৰ্থী দিব কোকৰাঝাৰৰ উপৰিও দৰং ওদালগুৰি আৰু ডিফু সমষ্টিত প্ৰাৰ্থী প্ৰক্ষেপ কৰিব জি এছ পিয়ে এই ঘোষণা গণ সুৰক্ষা প্ৰাৰ্থীৰ সভাপতি তথা সাংসদ নৱ কুমাৰ শৰণীয়াৰ ইফালে অবৰো সুৰক্ষা সমিতিৰ মাজত কোনো বিভাজন নাই বুলি মন্তব্য কৰি সাংসদ শৰণীয়ে কলে ধনৰ লোভত দুই এজন নেতাই কৰি আহিছে বিৰোধিতা কোকৰাঝাৰ সমষ্টিৰ পৰা পুনৰ জয়ী হ'ব বুলি দাবী সাংসদ নৱ কুমাৰ শৰণীয়াৰ কিছুমান মানে ইয়াত বহুত পেকেজ চেকেজ কিবাকিবি আছে এশ দুশ কোটি টকাৰ বিৰোধীবিলাকৰ বাজেট আছে তেওঁলোকে আমাৰেই কিছুমান মানুহক ৰাইজক বিভ্ৰান্ত কৰাৰ কাৰণে কিছুমান তেওঁলোকে দিয়া পৰামৰ্শ বা পেকেজ চেকেজ দিয়ে হয়তো কিছুমানে তাৰ ফালত পৰাৰ ফলত অলপ ইফাল ফাল হ'ব পাৰে কিন্তু ইয়াত অৱৰৱল কোনো ডিভিজন নাই আপোনাৰ ফিল্ডত যাব অৱৰৱল বুলি কোনো ডিভিজন নাই ইয়াতে গ্ৰাউণ্ডৰ আমাৰ যিবিলাক কৰ্মী তেওঁলোক ঠিকে আছে দুই এটা পাবৰ গোজা নেতা আছে তেওঁলোকে অলপ ইফালে পইচা পাতি ল'ব পাৰে নেকি আমি তাতো বেয়া নাপাওঁ কিন্তু অলপ আপচোচ হয় যে ৰাইজক বিভ্ৰান্ত কৰিব নাপায় আচলতে আমি বিশেষকৈ কোকৰাঝাৰ দৰঙ ঢালগুৰি আৰু কি কয় ডিফুত আমাৰ সম্পূৰ্ণ প্ৰচেছ চলি আছে জাতিগত প্ৰমাণ পত্ৰলৈ কোনো সন্দেহ নাই নৱসৰণ্য এছ টি আছিল আছে ভৱিষ্যতে থাকিব আৰু নমিনেশ্যন এক্সট্ৰে হ'ব আমি ইলেকশ্যন খেলিম আৰু ইয়াত নৱসৰণ্যাৰ কোনো বিকল্পও নাই নৱসৰণ্য ইলেকশ্যন জিকি এম পি আৰু তৃতীয় নিৰ্বাচিত হ'ব বিজেপিৰ পৰা লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থিত্ব লাভ কৰি নিজকে অত্যন্ত সুখী অনুভৱ কৰিছে শোণিতপুৰ সমষ্টিৰ প্ৰাৰ্থী তথা বৰ্তমানৰ বিহালীৰ বিধায়ক ৰঞ্জিত দত্তই শোণিতপুৰ সমষ্টিৰ উন্নয়নৰ দিশত আগবঢ়াই নিয়াৰ লক্ষ্যৰে ভোটাৰৰ মাজত নামি পৰিব ৰঞ্জিত দত্ত বিৰোধীক কেতিয়াও দুৰ্বল হিচাপে নলয় বুলিও অৱগত কৰিলে প্ৰাৰ্থীগৰাকীয়ে উন্নয়নৰ লক্ষ্য লৈ ভোটাৰৰ কাষ চাপিব বুলি ৰঞ্জিত দত্তই উল্লেখ কৰিছে আৰু তেওঁ যথেষ্ট সুখী বিৰোধী দুৰ্বল বুলি কিন্তু তেওঁ নাভাবে গতিকে তেওঁ যেনেধৰণে উন্নয়নৰ লক্ষ্য লৈ তেওঁ ভোটাৰ ৰাইজক আকৰ্ষিত কৰিবলৈ তেওঁ চেষ্টা কৰি যাব বুলি তেওঁ উল্লেখ কৰিছে ছ'চিয়েল মিডিয়া প্লেটফৰ্ম ফেচবুকত অসমৰ নিউজ এইটিন অসম নৰ্থ ইষ্ট দৰ্শকৰ উৎসাহজনক সঁহাৰিয়ে কম দিনৰ ভিতৰতে ফেচবুকত শীৰ্ষস্থান দখল কৰিছে দৰ্শকৰ এই উৎসাহজনক সঁহাৰিৰ বাবে দৰ্শকৰ ওচৰত কৃতজ্ঞ নিউজ এইটিন অসম নৰ্থ ইষ্ট